Welcome back to my channel. নমস্কাৰ মই অংকিতা ৰাজকুমাৰী আপোনালোকক পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ দাঁতকেইটা উলিয়াই দিয়ক আৰু অলপ অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ আৰু লগতে ৰঙালী বিহুৰ শুভেচ্ছাৰে আপোনালোকৰ জীৱনবোৰ যেন ৰঙৰে ভৰি পৰক আৰু সুখৰ হওক ৰঙালী বিহুৰ আগমনে যেন আমাৰ মনবোৰ সঁচাকৈ ৰঙীন কৰি তোলে কুলিৰ মাত গছত নতুন নতুন পাত আজি গৰু বিহু আৰু আমি গৰু গা ধুৱাওঁ বুলি সকলোৱে আগবাঢ়ি ওলাই গৈছিলোঁ আমাৰ বিহু তিনিটা কিন্তু ৰঙালী বিহু সঁচাকৈয়ে ৰঙৰ উৎসৱ কিয়নো আমি বহুত আগ্ৰহেৰে বাট চাই ৰৈ থাকোঁ বিহু আহিব বুলি আৰু যেতিয়া ৰঙালী বিহু আহে আমি সঁচাকৈ বহুত আনন্দৰে উদযাপন কৰোঁ হুঁচৰি গাওঁ জেতুকা লগাওঁ সঁচাকৈ নহয় জানো ৰঙৰ বিহু আজি গৰু বিহু যেন গৰুৰ উৎসৱেই আমাৰ সংস্কৃতিত সৰুৰ পৰা দেখি আহিছোঁ গৰুৰ খেতিয়কৰ লগত এটা মধুৰ সম্পৰ্ক থাকে কিয়নো খেতি আৰম্ভ কৰাৰ পৰা হাল বোৱাৰ পৰা আদি কৰি মৰণা মৰালৈকে আমি গৰুৰ ব্যৱহাৰ কৰি আহিছোঁ কিয়নো আজি গৰুক আমি নতুন এটা অনুভৱ নিদিওঁ নতুন পঘাৰে সিহঁতক নতুন এটা অনুভৱ দিম এয়াই হ'ল গৰুৰ উৎসৱ গৰু বিহুৰ উৎসৱ নমস্কাৰ মোৰ
তেতিয়া লৈ আহিছোঁ বয়ফ্ৰেণ্ডক ফোন কৰিব নাই আমাৰ বেবী যা বাই ল'লোঁ এতিয়া বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড বিচৰা সময় হাই দিয়া ঘৰ চলোৱা সময় এতিয়া আইঅ ঠিক নাই পথাৰত কাক লগ কৰিব আহিছে ফোন কৰিলোঁ দেই পথাৰখনকে লগ কৰিব আহিছোঁ হা মায়ে যে মোক শাক বিচাৰি নাযাব দিছে ক'ত শাক পাইছে আহিছোঁ আৰু দাঁতকেইটা উলিয়াই দিয়ক আৰু অলপ এই দাঁতকেইটা উলিয়া এখন লৈ যোৱা মাৰি দিম দিয়া দিয়া এনেকৈ লগতে ডিঙিৰ পৰা পৰি যাব কি শাক এইবিলাক কলমৌ শাক পথাৰত বৌকেইজনীক লগ পাই এনেই অলপ ধেমালি কৰি দিলোঁ ভাল লাগে ধেমালি কৰি বিহু বুলি অলপ ধেমালিয়ে হৈ যাওঁ আৰু ইহঁতৰ লগত মিলি মই অলপ ৰীল বনাবলৈ চেষ্টা কৰিলোঁ যোনটো মই ভালকৈ একদম নেজানো বিহুত 100 এবিধ শাক খাই বুলি এটা প্ৰচলন আছে আমিও কেইবিধমান বনৰীয়া শাক এনেকেই বুটলি আছিলোঁ 100 এবিধটো নহয় তথাপিতো কেইবিধমান শাক বুটলিলোঁ যেনেকৈ মানিমুনি কলমৌ মাটিকাদুৰি কচু এইবোৰ এই শাকবোৰ আমাৰ দেহৰ কাৰণে বৰ উপকাৰী বাই বাই আজাও আজাও এনেকৈ দিনটো বৰ সুন্দৰভাৱে পাৰ হ'ল আপোনালোকে যদি ভাল পালে মোৰ ভিডিঅ'টো চাই তেনেহ'লে কমেণ্ট কৰিব এণ্ড ডু নট ফৰগেট টু ছাবস্ক্ৰাইব টু মাই চেনেল এণ্ড অলছ' লাইক কমেণ্ট এণ্ড শ্বেয়াৰ থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'জ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ তেতিয়ালৈকে সুখী থাকক সুখ বিলাওক মৰম চেনেহৰ মাজেৰে জীৱনটো আগুৱাই লৈ যাওক